আমাৰ ইয়াত প্ৰতি বছৰতে সাংস্কৃতিকভাৱে লক্ষী পূজাৰ প্ৰথম দিনাখনত এনেকৈ পৰম্পৰাগত চলি অহা এনেকৈ পালন কৰে সকলোৱে। ইয়াক মানে ভালুকৰ বেশ পৰিৱেশন কৰি এনেকৈ নৃত্য প্ৰদৰ্শন কৰে। প্ৰতি ঘৰতে গৈ গৈ কিনে সিহঁতে মানে নৃত্য গান গাই গাই গীত গাই গাই তো এইবিলাক চলে আছে, প্ৰতি বছৰে চলি থাকে। এইটো লক্ষী পূজাৰ প্ৰথম দিনাখনতে প্ৰথম দিনতে এইটো কৰে সন্ধিয়াত। আৰু তিনি কিয় কৰে এইটো লক্ষী পূজা উপলক্ষে কৰে প্ৰথম দিনাখন, পৰাই চলি আহিছে পৰম্পৰাগতভাৱে আমাৰ আগৰ দেখি আহিছে যিটো সেইবাবে চলি আহিছে। পূৰ্বপুৰুষৰ পৰা এইটো চলি আহিছে, সংহতৰসকলে যি কৰি আছে এইটো আমি দেখি কেনে আহিছোঁ, সেইবাবে চলি আছে এইটো।